এয়া মৰমৰ অকণি হয়, মই আইমা। আজি কিন্তু মই আইমাৰ সাধু ঘৰত নাই দেই, আজি আহিছোঁ মোৰ মাৰ ঘৰলৈ। এয়া চিনি পাইছানে, এয়া তোমালোকৰ আজু আইতা। আজু আইতা, আজু আইতা নহয়, আজু আইমা। আৰু চোৱা, আইমাৰ গোটেই বাৰীখনত একদম ধুনীয়া ধুনীয়া তোমাৰ ঔষধি গুণেৰে যুক্ত ধুনীয়া ধুনীয়া তোমাৰ গছ আছে। এইডাল কি গছ তোমালোকে চিনি পাইছানে? চোৱাচোন, ইছ ৰাম, বহুত ডাঙৰ হৈছে মা এইডাল। এডাল কি গছ? সিজু গছ। সিজু গছ। এই সিজু গছ কিহত লাগে বেমাৰত? সিজু গছ বেমাৰতো লাগে, আৰু মনসা পূজাত সিজু পাত সিজু গছ নহ'লে নহয়। আৰু শিৱই সদায় সিজু গছৰ তলত থাকে, মনসাৰ মানে দেউতাক, মনসাৰ দেউতাক শিৱ। এইজোপা এই পাতকেইটা আকৌ কি ক'ব পাৰানে? কফৰ কাৰণে তহঁতকো সৰুতে খুৱাইছিলোঁ। এই আনিবি পাতকেইটা, আনিবি, আনি পেলাই ভালকৈ ধুবি, ধুই পেলাই টেৱা এখনতে এইদৰে এইদৰে সেকিবি পাতকেইটা। সেকিলে এটা শিলৰ বাতি এটা ল'বি, তাতে চেপিবি, চেপি পেলাই ৰস হ'ব যেতিয়া সেইখনতে মৌ অকণমান দিবি আৰু চেলেকাই চেলেকাই ভাল কৰিবি। এদিন আকৌ কি এটা হৈছিলে ক'ব পাৰিনে, জন্ম হৈয়ে ল'ৰাটো কাহ, কোনোবা এখন হস্পিটেলত মেডিকেলৰ ডাক্তৰে ক'লে হেনো সিজু পাতৰ ৰস খুৱাব পাৰিবা, কাহ নকমেহে নকমে নকমেহে নকমে, মানুহটোৱে গোচাৰি গোচাৰি বিচাৰি বিচাৰি মোৰ ঘৰত পালেহি মানুহজনে। আহি ক'লে আইতা আপোনাক মই এটা বস্তু এটা দি মোক উপকাৰ কৰিবনে? মই বোলো কিয় উপায়, হেনো আপোনাৰ ঘৰত সিজু গছ দেখিছোঁ আৰু ক'তো দেখা নাই, সিজু পাত কেইটামান দিয়কচোন। বোলো কাক খোৱাবা, হেনো আজি জন্ম হৈছে মোৰ ল'ৰাটো, কাহি কাহি তপ নাই। ডাক্তৰে ক'লে বাৰোৱাৰী মানুহ, সিজু গছ পাবা নেকি, সিজুৰ ৰস খোৱা। ঔ সেই সিজু ৰসৰ ৰসকণ মই কেনেকৈ খোৱাম আইতা? মই বোলো ডাক্তৰে সেইবোৰ নাজানে, অসমীয়া মানুহে মানে আমি বন ঔষধিয়ে জানে, এনে এনেকৈ তেনেকৈ খোৱালে। এইজোপা হ'ল ইনচুলিন পাত, আজিকালি ডায়েবেটিছৰ মানুহৰ তত নাই, সেইটো কত হেনো ইনচুলিনৰ বেজি লয়, পেটত ঘা লাগে, আমুক হয়, এই মানুহ এজন আহোঁতে মই আৰু এইবোৰকে বাচি থাকোঁ নহয়। ইনচুলিনৰ হেনো পাত আছে নহয় আইতা, জেঠাই বুলি মাতিলে ইনচুলিনৰ হেনো গছজোপা আপোনাক দিম, তাৰে হেনো তিনিটা পাত, তিনিটা পাত, দুটা পাত সৌদা পেটতে, দুটা পাত চুপাই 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 ৰক্তন খাব, পিছবেলাও খাব। এই ইনচুলিনৰ পাত হ'ল ডায়েবেটিছৰ মহৰ ঔষধ, বুজি পালা? গম পালানে কণমানিহঁত, আমাৰ এই পৃথিৱীখনতে কত যে ধুনীয়া ধুনীয়া ভগৱানে দি থৈ যোৱা বনৌষধি আছে, আমি তাক অলপমান কষ্ট কৰি খালেই আমাৰ নানান বেমাৰ ঘৰতে আমি আচলতে ঘৰুৱা দিহাৰে উপশম পাব পাৰোঁ। আৰু এটা কথা জানা, এতিয়া কি হৈ আছে বাৰু? এতিয়া হাত লাগি আছে নহয়, অম্বুবাচী বুলি যে কয় হাত লাগিছে। এই সাতদিনত আগৰ মানুহবিলাক বৰ জ্ঞানী আছিলে, আজিকালিৰ নিচিনা ধৰা চাইণ্টিফিকেলি কথাবিলাক ক'ব নাজানিছিলে, তথাপিতো তেওঁলোকে কি কৰিছিলে জানা, এই সাতদিনৰ কাৰণে গছ গছনি স্পৰ্শ কৰা, গছ গছনি উভলা, গছ কটা এইবিলাক নিষেধ কৰি দিছিলে। তাৰমানে নিষেধ কেলে কৰিছিলে জানানে? আমি মানুহবিলাক কম অত্যাচাৰী নেকি, সদায় আমি অহৰহ মিনিটে মিনিটে ছেকেণ্ডে ছেকেণ্ডে আমি কি কৰোঁ, ধৰিত্ৰীৰ ওপৰত আমি অত্যাচাৰ কৰোঁ, আমি গছ কাটোঁ, গছৰ ফল মূল উঠাওঁ, শাক উঠাওঁ, শিপা উঠাওঁ। সেইকাৰণে ধৰিত্ৰীক আচলতে পৃথিৱীক ৰেষ্ট দিবৰ কাৰণে এই সাতটা দিন বাৰণ কৰিছিলে, যে যাতে কোনো গছ গছনি আমি নুচুওঁ। এইটো আচলতে এটা চাইণ্টিফিক ৰিজন, এটা মানে এনভাইৰনমেণ্টৰ কথা, হা পৰিৱেশ ৰক্ষাৰ কথা, সেইকাৰণেও আচলতে এই সাতটো মানে প্ৰধান কথা। আমি এই সাতদিন আমি পৃথিৱীক ডিষ্টাৰ্ব নকৰোঁ, আমি পৃথিৱীক ৰেষ্ট দিওঁ, হয়নে? বাৰু অকণিহঁত, ভাল লাগিল নে তোমালোকৰ? আকৌ এটা ভিডিঅ' লৈ তোমালোকৰ ওচৰলৈ আহিম। বাই বাই, বাই বাই।